বাইবেলত কোৱা হৈছে যে দুখ আৰু গুৰুতৰ আৰু উদ্বেগতা পৃথিৱী যি আছে প্ৰবঞ্চনাপূৰ্ণ ধনী চাকৰুদ্ধতাৰ শব্দ সেই সকলো সময় যি তুমি দুখিত হৈ মনোযোগ দিয়া ভালৰ বাবে যুদ্ধ কৰা। তোমাৰ বাইবেলখন উলিয়াই লোৱা আৰু কিছুমান বস্তু ডাঙৰকৈ কোৱা। তোমাৰ নিজৰ মাতেই তোমাৰ থকা ভুল চিন্তাবোৰ চূৰ্ণ বিচূৰ্ণ কৰিব। তোমাৰ বহুত বহুত আছে যি তুমি কোৱা অন্য মানুহৰ ওচৰত থকাটো এটা নিৰ্ণয় লোৱা যে দুখিত হৈ জীৱিকা নিৰ্বাহ নকৰিবলৈ। মানুহৰ মাতো সৃষ্টিৰ প্ৰজাতিৰ যিবোৰে দুখ কৰে আৰু আচলতে আমি হ'ব লাগে অতিকৈ জ্ঞানী। আমি মাখনৰ ওপৰৰখিনিৰ নিচিনা সকলোৱে এয়া পায় গছে দুখিত নহয়, চৰাই দুখিত নহয়, শহাপহু দুখিত নহয়, ফুলবোৰ দুখিত নহয়, সিংহবোৰ দুখিত নহয়, গাহৰিবোৰ দুখিত নহয়, গৰুবোৰ দুখিত নহয়। অ' কিন্তু আমি চতুৰ হিচাপে অজ্ঞানী শাখাৰে জ্ঞানীৰ দলেৰে আমি দুখিত হওঁ, অন্য কোনো দুখিত নহয়। মঠিয়ে লিখা বাৰ্তা 25 মতে বা 25 মতে মই দুখিত সেই ব্যৱহাৰিকতা আছে যে কেনেকৈ দুখী হ'ব নালাগে, অলপমান নম্ৰতা পাব শিকা এয়া কৰা ঈশ্বৰে তেওঁক কৰিবলৈ কোৱাখিনি আঁতৰি থাকিবলৈ চেষ্টা কৰা। যিটো কৰিবলৈ কোৱা নাই তুমি কি কৰিব পাৰা, সেইটো কৰা, যিটো নোৱাৰা সেয়া ঈশ্বৰে কৰিব। মঠিছয়ৰ মতে সেইকাৰণে মই তোমাক কৈছোঁ জানি বুজি অসহজ হোৱাটো এৰা নিজৰ জীৱনৰ বিষয়ে। পৰৱৰ্তী সময়ত যেতিয়া তুমি দুখিত হ'বা মাথো নিজৰ লগত অলপ কথা কোৱা, কোৱা যে ঠিক আছে বন্ধ কৰা, এতিয়াই বন্ধ কৰা, নিজৰ লগত কথা কথা ই একো ভাল নকৰে, মই তাত আছিলোঁ এয়া কৰিছিলোঁ, মই এই দিনটোৰ অপচয় নকৰোঁ, নিজকে যন্ত্ৰণা দিয়া দুৰ্ভাগ্ৰস্ত চিন্তাবোৰ কৰি প্ৰায় বাৰে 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 আৰু ঈশ্বৰ এয়া মই তোমাৰ ওপৰত কৰোঁ, মই এয়া তোমাক দিছোঁ আৰু এতিয়া তুমি জানা যে তুমি কি কৰা উচিত। তুমি অন্য কিবা বস্তুৰ সৈতে জড়িত হোৱা যিয়ে তোমাৰ সময় আৰু মন লয়, যিয়ে সুখী কৰিব, যিয়ে সহায় হ'ব, যি আনন্দদায়ক হ'ব আৰু শান্তিপূৰ্ণ হ'ব। আমিন। সেইকাৰণে মই তোমালোকক কওঁ জানি বুজি অসহজ হোৱা বন্ধ কৰা, উদ্বিগ্ন দুখিত হৈ তোমাৰ জীৱনৰ বাবে তুমি কি খাবা আৰু তুমি কি পানীয় গ্ৰহণ কৰিবা বা তোমাৰ শৰীৰৰ বিষয়ে যে তুমি কি পিন্ধিবা, জীৱন মহান নহয়নে খাদ্যতকৈ আৰু সেই শৰীৰ বা কাপোৰতকৈ। এতিয়া আমি ইয়ালৈ যাওঁ চৰাইবোৰলৈ চোৱা, চৰাইবোৰ দুখিত নহয়। তুমি কেতিয়াবা চৰাই এডাল ডালত বহি দুখ কৰি বহি থকা দেখিছানে? এয়া ভাবি যে পৰৱৰ্তী কীট পতংগবোৰ ক'ৰ পৰা আহিব? বতাহৰ মাজত থকা চৰাইবোৰলৈ চোৱা, সিহঁতে বীজ ৰোপণ নকৰে বা শস্য নকাটে বা খেতি নকৰে আৰু এতিয়াও তোমাৰ স্বৰ্গীয় পিতৃয়ে সিহঁতক খুৱাই আছে। তাৰপাছত তেওঁ গৈ থাকিলে আৰু ফুলৰ কথা ক'লে, আনকি চলোমনৰ কথাই কওঁ, তেওঁৰ গোটেই মহিমাত ফুলৰ দৰে পৰিধান কৰা নাছিলে। বচন 31 কোৱা হৈছে, সেয়ে দুখিত আৰু উদ্বিগ্ন নহ'বা, কোৱা হৈছে যদি তুমি দুখিত তেন্তে সেয়া মুখলৈ আহিব। কোনো চৈতানে তোমাৰ মূৰত এয়া ভাবি ভুল চিন্তা নভৰায় যে সেয়া আমাৰ মুখলৈ আহিব, কাৰণ আমাৰ শব্দবোৰ শক্তিশালী আৰু আমি ভাবি পোৱাৰ বহুত আগলৈকে আৰু আমি যেতিয়া বস্তুবোৰ কোৱা আৰম্ভ কৰোঁ আমি হয়তো ঈশ্বৰক কামবোৰ কৰিবলৈ অনুমতি দিওঁ বা আমি শত্ৰুক কাম কৰিবলৈ অনুমতি দিওঁ। মই তোমাক আকৌ ক'ব পাৰোঁনে? যেতিয়া আমি কোৱা আৰম্ভ কৰোঁ মাজভাগতে যে যীশুৱে কৈছিল অন্যফালে যাওঁ বলা, আমি এতিয়া মাজত আছোঁ, আমি ধুমুহাৰ মাজত আছোঁ আৰু কিবা এটা ক'ম, সেয়ে আমি কি ক'ব পাৰোঁ? আমি ঈশ্বৰক অনুমতি দিব পাৰোঁ আমি কোৱাটো দৰকাৰ যে ঈশ্বৰ মই তোমাক বিশ্বাস কৰোঁ, মই তোমাৰ ওচৰত ঢালি দিছোঁ আৰু মই তোমাক ভৰসা কৰা আৰু মই ভাল নাপাওঁ, ইয়ে ভাল অনুভৱ নকৰাই, কিন্তু মই বিশ্বাস কৰোঁ যে তুমি নিয়ন্ত্ৰণত আছা আৰু মই বিশ্বাস কৰোঁ যে শেষত এই সকলোবোৰ ভাল হ'ব, তাত স্থিতি ল'বলৈ মোক মহিমা দিয়া। এতিয়া ঈশ্বৰ কামলৈ যাব পাৰে, কিন্তু অন্য হাতে যদি তুমি মুখে মুখে কওঁ মই নাজানো কি হ'ব কি হ'ব আমি কি কৰিম, এতিয়া শত্ৰুবোৰে গৈ আছে সিহঁতক আকৌ পালোঁ। গীতমালা 91:1-2 কি কৈছে? তেওঁ সেয়া ৰহস্যময় ঠাইত বাস কৰে, অতি উচ্চভাৱে স্থিৰে থাকে আৰু সঠিক ঈশ্বৰৰ ছাত, যাৰ শক্তিত কোনো শত্ৰুৰ বিৰুদ্ধে আহিব নোৱাৰে। মই প্ৰভুক কওঁ এইবোৰ তুমি কি কৈছা প্ৰভু? মই প্ৰভুক কওঁ তেওঁ মোৰ শৰণাৰ্থী আৰু মোৰ দুৰ্গ, মোৰ উচ্চ অট্টালিকা,
তেওঁৰ ভিতৰত মই মোৰ বিশ্বাস ভৰাম, তেওঁৰ ওচৰত মই হালি যাম আৰু তেওঁক ভৰসা কৰিম। মই ঈশ্বৰক ক'ম, আমি প্ৰভুৰ বিষয়ে কি কৈছোঁ, দুখিত হোৱাই চুৰ কৰে, ই তোমাৰ শান্তি চুৰ কৰে, আৰু তাতকৈ অধিক ইয়ে আজিৰ দিনটো চুৰ কৰে। আজিৰ দিনটো ঈশ্বৰে এই দিনটোৱে সৃজিছিল। মই তাৰ নিশ্চয়তা দিব নোৱাৰোঁ যে তুমি অন্য এজনক পাবা। মই ভাবোঁ তুমি কৰিবা, মই আশা কৰোঁ মই কৰিম, মই ভাবোঁ মই কৰিম, যদি মই কৰিব নোৱাৰোঁ মই শেষৰটো অপচয় কৰিব নিবিচাৰোঁ। যি মোৰ আছিলে সেই উপস্থিতি, এক মহান উপস্থিতি যি ঈশ্বৰে আমাক দিছে, সেই সময়ত আমি আনন্দ কৰিব লাগে। আমি দুখিত হোৱাৰ সময় নষ্ট কৰিব নালাগে। যি মুহূৰ্ত পাৰ হৈ গৈছে আৰু আমি একো কৰিব নোৱাৰোঁ বা দুখিত হৈ নাথাকোঁ, যিহে আহিছে যাৰ ওপৰত বৰ্তমান আমাৰ নিয়ন্ত্ৰণ নাই, সেয়েহে তুমি এইটো এৰিব লাগিব। নিজৰ অতীত আৰু ভৱিষ্যত ঈশ্বৰৰ হাতত, পিছৰ মিছাবোৰ যাবলৈ দিয়া, ভৱিষ্যতৰ বাবে ভৰসা ৰখা আৰু এই মুহূৰ্তটো উপভোগ কৰা। আহা, তেতিয়া তেওঁ তালৈ গ'ল। বচন 34ত, সেয়ে অহাকালিৰ কাৰণে দুখিত নহ'বা, কালিৰ বাবে দুখ আৰু উদ্বেগ নিজৰ হ'ব, প্ৰতিদিনৰ বাবে তাৰ অসুবিধা যথেষ্ট। তুমি জানানে, দুখিত হোৱাৰ যিকোনো এজন শিষ্য, মানে মই দাবী কৰিছিলোঁ যে তেওঁলোক মানসিক অনুষ্ঠানৰ বাবে আগতে সাজু আছিলে, কাৰণ তেওঁ সঁচাকৈ কিবা বস্তু টানিলে। যদি তুমি যি খুঁত ওলমি ফুৰা আৰু তোমাৰ কোনো ঘৰ নাথাকে মূৰটো ৰাখিবলৈ, ঠাই নাই, তুমি কেতিয়াও নাজানিবা যে তুমি ক'ৰ পৰা এক ৰাতিৰ পৰা অন্য দিনলৈ ক'লৈ যাবা। যীশুৱে কৈছিলে মোক অনুসৰণ কৰা, তেওঁ কোৱা নাছিল যে তেওঁলোক তালৈ যাব কিমান যাব লাগিব, যেতিয়া পৰৱৰ্তী সময়ত নিজৰ পৰিয়ালক দেখা কৰিব লাগিব, তেওঁলোকে কোনখন হোটেলত থাকিব সেয়া নুসুধে, বীমাকৰণৰ লাভবোৰৰ কথা নুসুধে। যীশুৱে মাথো কৈছিলে মোক অনুসৰণ কৰাৰ, তেওঁলোকে গৈছিলে আৰু তেওঁক অনুসৰণ কৰিছিলে, তেওঁলোকে অতিৰিক্ত খাদ্য কঢ়িয়াবলগীয়া নহৈছিল। তেওঁ সিহঁতক 5,000 মানুহক খাদ্য দিবলৈ কৈছিলে আৰু কৈছিলে আমাৰ একো নাই, তেওঁ কৈছিলে তোমাৰ কি আছে, তেওঁলোকে সৰু ল'ৰা এটাৰ ভোজন পালে, এয়া মোক দিয়া। আৰু তেওঁ ইয়াৰ বৃদ্ধি কৰিলে। লোকে লিখা বাৰ্তা 10ৰ মতে তেওঁৰ শিষ্যবোৰক পঠিয়াই দিছিলে দুজনৰ দ্বাৰা দুজনকৈ, তাৰে 70জনক তেওঁলোকে লৈ গ'ল আৰু বেমাৰৰ পৰা আৰোগ্য হ'ল আৰু গছপেলত ধৰ্মপ্ৰচাৰ কৰিলে। আৰু তেওঁ কৈছিলে মোৰ লগত পইচাৰ কোনো কথা নাৰাখিবা, অতিৰিক্ত মোনা নাৰাখিবা, অতিৰিক্ত এযোৰ চেণ্ডেলো নাৰাখিবা, তথাপিও নাৰাখিবা। তেওঁ গৈছিলে একেবাৰে সঠিক দৃষ্টি ৰেখা, যাতে যাত্ৰাটোৰ গতি নকমে, ৰৈ থকাৰ বাবে কাৰো বাবে ভাল শুভেচ্ছা দি থাকি, মানে তেওঁ এইবোৰ মানুহক কাম কৰিবলৈ পঠিয়াইছে। আৰু তেওঁ কৈছিলে মই নিবিচাৰোঁ যে তোমালোকে কিহবাৰ বাবে দুখ কৰা, কাইলৈ কি হ'ব সেয়া ভাবি থাকোঁতে তেওঁলোকে ধৰিব বিচৰা নাই। তেওঁ এটা বিন্দু ৰাখিবলৈ চেষ্টা কৰিছে, যেতিয়া তেওঁ আমাক কিবা কৰিবলৈ পঠিয়ায়, তেওঁ আমাৰ কাৰণে সেয়া পঠিয়ায় যি আমাক দৰকাৰ হয়, আৰু আমি সেই বিষয়ে দুখিত হৈ থকাৰ দৰকাৰ নাই। এয়া বৰ উত্তেজিত ধৰণৰ কথা যেতিয়া মই কওঁ আমাৰ পৃথিৱীজুৰি মণ্ডলী আছে আৰু 3ভাগৰ 2ভাগ পৃথিৱীৰ টিভিত আমাৰ অনুষ্ঠান চলে আৰু আমি 40টা ভাষাত ধৰ্ম প্ৰচাৰ কৰোঁ আৰু আমাৰ মিছনে গোটেই পৃথিৱীতে কাম কৰে আৰু আমি প্ৰায় 300 ৰেডিঅ' চেণ্টাৰত আছোঁ আৰু 400 টিভি চেনেলত। আৰু যদি মই নাজানিলোহেঁতেন যে ঈশ্বৰক কেনেকৈ বিশ্বাস কৰিব লাগে, মই সম্পূৰ্ণ উন্মাদগ্ৰস্ত হ'লোহেঁতেন, সম্পূৰ্ণ 100% উন্মাদ। তোমাৰ কোনো ধাৰণা নাথাকিব যে এনেকুৱা কিবা ৰাখিবলৈ আৰু চলাবলৈ প্ৰতি মাহে কিমান টকা লাগিব। আৰু তুমি জানানে ঈশ্বৰে মোক শিকাইছিলে, তেওঁ মোক দীঘলীয়াকৈ নিছিলে কষ্টেৰে, আৰু আৰম্ভণিতে মোক কিছুমান বস্তু শিকাইছিলে, কিদৰে মোৰ মোজা, মোৰ জাঙিয়া আৰু স্কিলেটছ আৰু মোৰ ধোৱা কাপোৰ আৰু অন্য বস্তুৰ বাবে বিশ্বাস কৰিব লাগিছিলে, যি তোমাক দুখিত হোৱাৰ পৰা আঁতৰাই ৰাখে, সহজ হোৱাত যোগ দিবলৈ। দুটা বস্তু শিকিবা যে তুমি কেতিয়াও খাপ খুৱাব নোৱাৰা। তুমি সঘনে নিজকে ক'ব লাগে, তুমি জানানে মই যথেষ্ট চতুৰ নহয়, এয়া আঙুলিয়াই দিয়া যাতে মই সময়ৰ চেষ্টাত কেতিয়াও অপচয় নকৰোঁ। সেয়া আমি আজি আমি চেষ্টা কৰিব পাৰোঁনে, কোৱা মই যথেষ্ট চতুৰ নহয়। কিন্তু ইয়াৰ অৰ্থ এয়া নহয় যে তুমি বুবা, আমাৰ বিজ্ঞতা আছে ঈশ্বৰৰ পৰা আৰু তেওঁ আমাক দেখুৱায় যে আমি ইয়াৰ সঠিক সময়ত চাব লাগে, কিন্তু তেওঁ নিবিচাৰে। এয়া পাবলৈ চেষ্টা কৰি থকাটো আমাৰ মগজুৰ সৈতে, তেতিয়া যি অন্য বস্তু তোমাৰ থাকিব লাগে যদি তুমি দুখিত নহয়, প্ৰথম বস্তু নম্ৰতা, দ্বিতীয় বস্তু যিটো তোমাৰ থাকিব লাগে সেয়া হ'ল
ঈশ্বৰৰ সৈতে অভিজ্ঞতা আমি কৈ থকাটো সকলো সময়তে শুনো যে অভিজ্ঞতাতকৈ ডাঙৰ শিক্ষক একো নাই আৰু এয়া মাথো কৰিবলৈ নহয় তুমি কেতিয়াও নিশিকা দুখিত হ'বলৈ যদি তুমি ঈশ্বৰৰ প্ৰতিশ্ৰুতিত খোজকাঢ়িব নিবিচাৰা আৰু নোচোৱা যে ঈশ্বৰে কি কৰে সেয়েহে একেবাৰে তেনেকৈ বাইবেলত কোৱা হৈছে তোমাৰ এক দশমাংশ সন্দৰ্ভত আৰু মলাখিত দিয়াৰ সন্দৰ্ভত কোৱা হৈছে গোটেই এক দশমাংশ আনা তোমাৰ উপাৰ্জনৰ গোটেই দশম আৰু তোমাৰ আমন্ত্ৰণ জমা বস্তু থোৱা ঘৰলৈ যাতে সেই ঘৰত মাংস থাকে বতৰবোৰত তোমাৰ অভাৱ পূৰ্ণ কৰিবলৈ আৰু অন্য মানুহৰ অভাৱ পূৰ্ণ কৰিবলৈ আৰু মই স্বৰ্গৰ খিৰিকী খুলিম আৰু সেই মহান আশীৰ্বাদবোৰ ঢালি দিম যাতে তুমি সেয়া বহন কৰিব নোৱাৰ আৰু মই তেতিয়া তোমাৰ অভিপ্ৰায়ৰ বাবে তীব্ৰ তিৰস্কাৰ কৰি মনেৰে গিলি পেলাম আৰু তেতিয়া তেওঁ ক'লে মোক চেষ্টা কৰা মোক চেষ্টা কৰা আৰু প্ৰমাণ কৰা সেই তেওঁ কৈছে যদি তুমি অবিশ্বাস নকৰা চেষ্টা কৰা তোমালোকৰ কিমানে এইটো জানা যে তোমাৰ জীৱনত ভাল বস্তু হৈছে অ' মোৰ ঈশ্বৰ এয়া ধৰি লোৱা বঢ়িয়া অপূৰ্ব বঢ়িয়া আৰু সেয়ে মই সেই আৰম্ভণি দিনবোৰত ঈশ্বৰৰ সৈতে অভিজ্ঞতা পাইছিলোঁ মোৰ মনত আছে এই মৰ্মস্থিত সৰু প্ৰাৰ্থনাৰ তালিকাখন ঈশ্বৰ মোক বাৰযোৰ ধুই থকা কাপোৰ দিয়া আৰু এয়া ডিষ্ট্ৰোগ আছিলে আৰু মোৰ বেয়াকৈ এখন ডিষ্ট্ৰোগৰ দৰকাৰ হৈছিলে আৰু দেওবাৰেও মোৰ পইচাই নাছিলে মানে মই মোৰ চাকৰিটো এৰিছিলোঁ যাতে মণ্ডলীৰ বাবে সাজু হ'ব পাৰোঁ আৰু তুমি জানানে মই জানিছিলোঁ সেই এটা ত্যাগ আমি অনা উচিত আমাৰ বাবে ধৰি লোৱা তুমি জানা এটা বৃহৎ চাপলৈ পৰম প্ৰাচুৰ্যতাৰ আৰু তাৰ পৰিৱৰ্তে মানে আমি আমাৰ মোজা আৰু জাঙিয়াৰ বাবে বহুত বছৰ ধৰি ঈশ্বৰক বিশ্বাস কৰোঁ ঈশ্বৰে তোমাৰ সৰু হৃদয় পৰীক্ষা কৰিব যাতে তেওঁ চাব পাৰে যে যিবোৰ তোমাৰ আছে সেয়া সঠিক কাৰণত আছে আৰু এজন মানুহে এই শাখাত ইয়াতে সেয়া বুজি পাইছিলে আজি প্ৰতিটো খোজৰ বাবে মানুহে পইচা বিচাৰে কিন্তু পিছত যেতিয়া মই আহিছিলোঁ তাত বহুতো প্ৰতিনিধি আছিলে যেনে ধৰি লোৱা সেয়া আগবঢ়োৱাৰ বাবে আমাৰ বহুত অভাৱ আছিলে আৰু ঈশ্বৰে সদায় সেই প্ৰাথমিক ভাৱৰ মুখামুখি হৈছিলে কিন্তু আমাৰ জিআই থকাৰ উচ্চ শ্ৰেণী নাছিলে মই গেৰেজ চেলছত বজাৰ কৰিবলগীয়া হৈছিলে বহুত বছৰলৈকে আৰু মোৰ তিনি বা চাৰি টকালৈ গৈছিলোঁ আৰু বিশ্বাস কৰিছিলোঁ ঈশ্বৰক মোৰ সন্তানৰ টেনিছ জোতাৰ সন্ধান কৰিবলৈ সেই সময়ত মই প্ৰচাৰ কৰিছিলোঁ যে ঈশ্বৰে আমাক কেনেদৰে আশীৰ্বাদ দিব বিচাৰে আৰু আমাৰ উন্নতি সাধন কৰিব খোজে আৰু আমি কেনেকৈ ভৰসাত খোজ দিছোঁ আৰু তেতিয়াবা ই প্ৰচাৰৰ বাবে অৰ্থহীন যেন দেখা যায় এনেলাগে যেন ই মোৰ বাবে কাম কৰিছিলে কিন্তু মই মাজভাগত আছিলোঁ তুমি মোক শুনিছানে মই মাজভাগত আছিলোঁ মই নাৱত থাকিব লাগিছিলে যীশুৱে কৈছিলে আমাক সিপাৰলৈ যাব দিয়া কিন্তু আমি এতিয়ালৈকে অন্যফালে নাছিলোঁ মই মাজভাগত আছিলোঁ আৰু মাজত মই দৃঢ়ভাৱে আছিলোঁ যদি মই কেতিয়াবা অন্যফালে যাব পাৰিলোহেঁতেন আৰু মই দৃঢ় আছিলোঁ যে কেনেকৈ ই ইমান সময় ল'ব মোক অন্যফালে যাবলৈ আৰু মই তোমাক ক'ব পাৰোঁ যে মই নাৱৰ দীঘলীয়া সময়ছোৱাত খেলি মেলি কৰিছিলোঁ কিন্তু মই তোমাক সহায় কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু মই কৰা একেই ভুলবিলাকৰ বাবে নহয় যি মই কৰিছিলোঁ আৰু মই কি শিকিলোঁ মই শিকিছিলোঁ যে মই যথেষ্ট চতুৰ নহয় নিজৰ অসুবিধাৰ নিজে সমাধান কৰিবলৈ মই শিকিছিলোঁ যে মোৰ স্বামীক পৰিৱৰ্তন কৰিব নোৱাৰোঁ মোৰ সন্তানবোৰক সলনি কৰিব নোৱাৰোঁ মই গোটেই পৃথিৱীত দৌৰিব নোৱাৰোঁ এয়া বৰ্তান ঈশ্বৰ যদি তুমি এয়া কৰিব নোৱাৰা তেন্তে ই কেতিয়াও কৰা নহয় কিন্তু যি মই কৰি আছোঁ সেয়া হ'ল মই নিজকে আৰু এদিন যন্ত্ৰণা দি নাথাকোঁ মোক এটা প্ৰশ্ন সুধিব দিয়া যদি তুমি কাৰোবাৰ লগত জীয়াই আছা যিয়ে সুখ নিবিচাৰে তোমাৰ আনন্দ কিয় চুৰ হ'বলৈ লৈছে তুমি সিহঁতক বলিয়া কৰিবলৈ লৈছা আৰু তোমালোক দুয়ো যথেষ্ট আনন্দত থাকা আমিন আহা অন্য মানুহৰ খেলি মেলিৰ ওপৰত সহযোগ নকৰিবা যিয়ে হওক যদি তুমি সুখী নহয় শুনা মই বহুত সময়লৈ সুখী নাছিলোঁ আৰু মোৰ স্বামী সদায় সুখী আছিলে তেওঁৰ সুখে মোক বলিয়া কৰিছিলে মানে মানুহৰ একেবাৰে মোৰ লগত দুৰ্দশাগ্ৰস্ত নাছিলে তেওঁলোকে মানা দিছিলে ধৰি লোৱা মই নিজৰ দ্বাৰা উপভোগ কৰিম তুমি এয়া কৰা যি বিচাৰা
অঁ মোৰ ভিতৰত মোৰ ৰুম আছে, কাৰণ তুমি জানা দুৰ্দশাগ্ৰস্ত মানুহে সকলোকে দুৰ্দশা কৰিবলৈ বিচাৰে, অ' নিজৰ দুৰ্দশাৰ সকলোৱে নিয়ন্ত্ৰণ কৰিব খোজে। কাৰণ তুমি জানা দুৰ্দশাগ্ৰস্ত মানুহে সকলোকে দুৰ্দশাগ্ৰস্ত কৰিব বিচাৰে, নিজৰ দুৰ্দশাৰ সকলোকে নিয়ন্ত্ৰণ কৰিব খোজে। বাৰু কোৱাখিনি তুমি জানা, যদি মা সুখী নহয় কোনো সুখী নহয়। কিন্তু দৰাচলতে দেৱে স্থিৰ কৰিছিলে তাৰ ফূৰ্তি ধৰি ৰাখিবলৈ। কোনো কথা নাছিল যে কি হৈ আছে আৰু মই কি কৰি আছিলোঁ, তাৰে এটা বস্তুৱে মোৰ জীৱনত অদ্ভুত কিবা এটা কৰিলে। কোনোবাই যদি খেলি মেলি কৰিছে তুমি তাত সোমোৱাৰ দৰকাৰ নাই, আৰু সিহঁতক তোমাৰ জীৱন দুৰ্দশাগ্ৰস্ত কৰিবলৈ নিদিবা। তুমি এতিয়াও স্থিৰে থাকিব লাগিব যাতে সিহঁতে দেখে যে সিহঁতে সিহঁতৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব নালাগে, আৰু এই সকলো বছৰবোৰত ঈশ্বৰে আমাক বৰ বিশ্বাসেৰে দিছিলে প্ৰতি মাহে বিভিন্ন ধৰণে। আমাৰ $40 কম হৈছিলে এটা মাহত, আৰু প্ৰতি মাহত বিল পৰিশোধ কৰিবলৈ ঈশ্বৰে কিবা প্ৰকাৰে আহিলেহে কেনেবাকৈ মানে এয়া ধৰি লোৱা। সেইবোৰ দিনৰ দৰে য'ত মই পিছলৈ ঘূৰি চাওঁ সেইবোৰ বহুমূলীয়া। সেইদৰে তোমাৰ আৰু ঈশ্বৰৰ মাজত ঘনিষ্ঠতা বাঢ়ে। যেতিয়া ঈশ্বৰৰ বাহিৰে ক'তো যাবলৈ নাথাকে, আমাৰ পিতৃ মাতৃ নাছিলে যাৰ ওচৰত সহায় খোজোঁ, আমাৰ ভনীসকল নাছিলে আৰু ভাইসকল নাছিলে যাৰ ওচৰত সহায় খোজোঁ, আমাৰ ঈশ্বৰ আছিলে, আমাৰ ঈশ্বৰ আছিলে। আৰু এতিয়া মই কামলৈ যাব পাৰিলোহেঁতেন আৰু গোটেই মণ্ডলীৰ বস্তু পাহৰিব পাৰিলোঁ হয়, কাৰণ মই ভুক্তভোগী আছিলোঁ, আমি ত্যাগ কৰিছিলোঁ। কিন্তু অ' তোমালোকৰ কিমানে জানা যে আজি মই বহুত সুখী যে মই কৰা নাছিলোঁ, আৰু এয়া মই কৰিছিলোঁ মাজভাগতে। হয় মই সুখী যে মই মাজভাগতে কৰিছিলোঁ, আৰু তুমি মাজভাগত কৰাটো মই বিচাৰোঁ, কিন্তু এয়া সোনকালে কৰিলে ভাল পাম মই কৰাতকৈ। আৰু মই তোমালোকক কওঁ, তুমি হতাশ হোৱা সকলো বস্তুৰ বাবে নিজকে হতাশ হ'ব নালাগে, এয়া অৰ্থহীন। একোৰে বাবে উদ্বেগ নাথাকে, কিন্তু গোটেই বস্তুতে থাকে প্ৰাৰ্থনা আৰু যোগানৰ জৰিয়তে ধন্যবাদৰ শলাগৰ সৈতে তোমাৰ অনুৰোধবোৰ ঈশ্বৰক জনোৱাৰ, বুজি পোৱাৰ শান্তিবোৰ তোমাৰ হৃদয়ত ৰাখা আৰু যীশুৰ মগজত ৰখা চিৰজীৱনলৈ। তোমাৰ সকলো গুৰুত্ব তেওঁক দিয়া, তেওঁৰ তোমাৰ প্ৰতি থকা গুৰুত্বৰ বাবে। কিন্তু তাৰ আগতে সেয়া পিতৰৰ প্ৰথম পত্ৰ 5:6 কৈছে, ঈশ্বৰৰ পবিত্ৰ হাতৰ তলত তুমি নিজকে নম্ৰ কৰা, সেয়া সেই সময়ত তেওঁ তোমাৰ শ্ৰীবৃদ্ধি কৰিব, তোমাৰ সকলো চিন্তা তেওঁক দিয়া। আমি নম্ৰতা কেনেদৰে দেখুৱাম, দুখিত হয় নহয়? মই যেতিয়া দুখিত হওঁ তেতিয়া কওঁ যে ক্ষমা কৰিবা ঈশ্বৰ, মই ভাবোঁ মই ইয়াৰ চোৱা চিতা কৰিব পাৰোঁ, মই এটা বুদ্ধি ভাবিছোঁ, মই সঁচাকৈ বাজি মাৰোঁ যে এয়া বৰ আমোদজনক যেতিয়া আমি ঈশ্বৰক কওঁ তেওঁ কৰিবলৈ। আমি কি পৰামৰ্শ দিওঁ? হ্যাঁ অন্য এদিন কৰি থাকোঁতে নিজকে মই ধৰা পেলাইছিলোঁ, আৰু ইয়াতকৈ নিশ্চয় মই ভাবিলোঁ জানো। যিয়ে হওক এতিয়া ঈশ্বৰ তুমি এয়া কৰিব পাৰা, এইবোৰ বস্তুৰ বাবে চিন্তা কৰা বন্ধ কৰা, যি আনকি তুমি কৰাৰ চেষ্টা কৰাৰ কোনো দৰকাৰ নাই, দুখিত হৈ থকা বন্ধ কৰা, নাজানাৰ উপহাৰ, মই বহুত বস্তু নাজানো আৰু ইয়াৰ লগত মই সন্তুষ্ট, কিন্তু মই এয়া আঙুলিয়াবলৈ সেয়া চেষ্টা কৰাৰ দৰকাৰ নাছিলে। মই পচন্দ কৰোঁ সিটো পদে 3:5 নিজৰ সকলো হৃদয়ৰ মনৰ সৈতে ঈশ্বৰৰ বিশ্বাসী কৰা আৰু নিজৰ বুজনিত ফালি নাযাবা, তেওঁক শলাগ কৰাৰ সকলো দিশত, আৰু তেওঁ তোমাৰ পথ প্ৰশস্ত কৰিব, নিজৰ চকুত সাধু নহ'বা, তাৰ সেয়া আকৌ হ'ব, সেয়া নাভাবিবা তুমি নিজৰ অসুবিধা আঙুলিয়াবলৈ, যথেষ্ট চস্তুৰ নহয়। আজি তুমি উৎসাহিত ৰহস্য পাইছানে কিমান অৰ্থহীন নিজকে যন্ত্ৰণা দিয়াৰ বাবে। আৰু তুমি জানা মই তোমালোকৰ লগত আলোচনা কৰি এয়া বুজোৱা নাই যে এয়া নিজে নিজে বন্ধ হ'ব, মানে তুমি এইবোৰৰ মুখামুখি হ'বা আৰু তাৰ বিৰুদ্ধে আহিব। তুমি কিছুমান ঘোষণা কৰিব লাগিব, মই জীয়াই নাথাকোঁ, মই দুখিত হৈ জীয়াই নাথাকোঁ, মই জীয়াই নাথাকোঁ, মই দুখিত হৈ জীয়াই নাথাকোঁ, মই মোৰ জীৱন উপভোগ কৰিম, মোৰ শান্তি থাকিব, ঈশ্বৰে এয়া মোৰ বাবে এৰিছিলে আৰু মই এয়া পাম যীশুৰ নামত। মই মোৰ জীৱন দুৰ্দশাগ্ৰস্তভাৱে নকটাওঁ, আনকি মই এইবোৰ মানুহৰ কল্পনাও কৰিব নোৱাৰোঁ। যীশুক যিয়ে চাৰিওফালে অনুসৰণ কৰে তেওঁলোকে কি ভাবিছিলে? এদিন আমাৰ এনে পৰিস্থিতি আছিলে যেতিয়া তেওঁ এদিন কুঁৱাৰ ওচৰলৈ গৈছিলে, তাত এগৰাকী মহিলা আছিলে, কৈছিলে মোক অলপ পানী দিয়া, এয়া যোহনৰ প্ৰতিপত্ৰ 4:4 আছে। তাই কৈছিলে বাৰু তুমি এজন ইহুদী, মোক সোধা ভাল নাগৰিক পানীৰ বাবে, কাৰণ সিহঁতৰ একো নাছিলে ইজনে সিজনৰ লগত কৰিবলৈ। আৰু তেতিয়া তাই কৈছিলে, আৰু তাৰ ওপৰত মই এগৰাকী মহিলা আৰু মানুহে মহিলাৰ লগত কথা নাপাতে, তাৰ পাছৰখিনি নাজানিছিলে, সেয়াও নহয় নহয়েই, সেয়েতে কৈছে মোক অলপ পানী দিয়া। আৰু সেই তাই
ইতিমধ্যে বিবুদ্ধিত পৰিছিল আৰু তেতিয়া তেওঁ সেই আমাৰ লৈছিলে অন্য শ্ৰেণীৰ ল'ৰা। তেওঁ কৈছিলে যিয়ে হওক, যদি তুমি জানিছিলা কাৰ লগত তুমি কথা পাতি আছিলা, তুমি পানী খুজিছিলা আৰু মই তোমাক জীৱন্ত পানী দিব পাৰোঁ, কাৰণ তোমাৰ পানী খুৱাই কেতিয়াও তোমাৰ পিয়াহৰ দ্বাৰা তোমাক তৃপ্ত নকৰে। কিন্তু মই পানী পাইছোঁ যি তোমাক দিব পাৰোঁ, যদি তুমি জীৱন্ত পানী খালাহেঁতেন তেন্তে আকৌ তুমি পিয়াহত নাথাকিলাহেঁতেন। তাত আকৌ এটি প্ৰশ্ন আহিলে, যিয়ে নহওক তোমাক বাকেটটো দিয়া, তোমাৰ বাকেট নাই। আৰু তাৰপাছত তেওঁ ক'লে, যোৱা নিজৰ স্বামীক মাতি আনা। তাই ক'লে, মোৰ স্বামী নাই। তেওঁ ক'লে, যিয়ে হওক তুমি সঠিক কথা কৈছা, তোমাৰ চাৰিটা আছে আৰু সেই ল'ৰাজন আছে যাৰ সৈতে এতিয়া আছা তুমি। তুমি বিয়া হোৱা নাই। আৰু তাই ধৰি লোৱা সেই সময়ত শিষ্যসকলক দেখুৱাইছিলে আৰু তেখেতে সকলো চমকৃত হৈছিল যে তেওঁ সেই মহিলাগৰাকীক খোজকাঢ়ি আহিছিলে, কিন্তু কিবা ক'বলৈ বহুত ভয় খাইছিলে। তাৰপিছত যি পৰৱৰ্তী কথাটো যোহনৰ পত্ৰ চাৰিত কৈছে, অঁ মই ভাবিছিলোঁ খাবলৈ মোৰ মাংস আছে যি তুমি জানানে, এতিয়া কিবা এটা ক'বলৈ দিয়া, মোৰ সকলো মাংসই মোৰ পিতৃৰ ইচ্ছা পূৰণ কৰিব, মোক কিবা কৰিবলৈ দিয়া। যদি তুমি সকলো মানুহ বিচাৰা আৰু তুমি ঈশ্বৰৰ লগত ওলমিবলৈ যোৱা, তুমি তেতিয়া কঠিন যাত্ৰাত থাকিবা, কাৰণ তাত এনে কিছুমান বস্তু হ'ব পাৰে যিয়ে কোনো অৰ্থ বহন নকৰে আৰু তুমি পাবলৈ পাবা বিশ্বাস কৰা, আৰু ঈশ্বৰ মই তোমাক অন্ধৰ দৰে বিশ্বাস কৰোঁ যিয়ে সেই পানী পাৰ হ'বলৈ তালৈ যায়। তুমি জানানে সেই মানুহবোৰৰ চকু ঘঁহি হতবদ্ধ কৰি দিয়ে যিখুৱে আৰু তেওঁ অন্ধ হয়, তেওঁক পানীৰ পুখুৰীত ধুবলৈ, ক্ষমা কৰিবা মই অন্ধ, মই তালৈ কেনেকৈ যাম, ঈশ্বৰে তুমি মাথো যোৱাটো বিচাৰে। ও আমাক সহায় কৰা যীশু। নিজৰ দায়িত্ব পালন কৰা, নিজৰ দায়িত্ব গ্ৰহণ কৰা। ইফিচাৰ পত্ৰ ছয়ৰ মতে ইয়াক কোৱা হৈছে যে আত্মিক যুদ্ধ মেলাত, আৰু ইয়াত কোৱা হৈছে সকলো কৰা। যি যীশুৱে বিচাৰে তেতিয়া থিয় হোৱা বলিষ্ঠভাৱে তোমাৰ ঠাইত, এয়া নহয় যে তুমি এয়া একো নকৰা। দেৱে এয়া এনেকৈ কৈছিলে আৰু এয়া মই ভাল পাওঁ। নিজৰ দায়িত্ব পালন কৰা, নিজৰ চোৱা চিতা বন্ধ কৰা, মই ধুমুহাৰ মাজত থাকোঁতে মোৰ দায়িত্ব কি হ'ব? প্ৰাৰ্থনা কৰা, কোৱা যি ঈশ্বৰে মোক কৰিব কৈছে। মোৰ কাম হ'ল প্ৰাৰ্থনা কৰা, ভালকৈ পাপ স্বীকাৰ কৰা, ইতিবাচক হৈ থাকা, ধুমুহাৰ মাজত অভিযোগ নকৰিবা। মই আশা কৰিছিলোঁ মোৰ আধা ঘণ্টা থাকিলেহেঁতেন। নিজৰ বাবে দুখিত হোৱা বন্ধ কৰা, তোমাৰ দৰে অসুবিধা নথকা মানুহৰ ওপৰত ঈৰ্ষা নকৰিবা। বাৰু অসুবিধা নথকাটো বৰ ভাল, মানে মই ভালকৈ শিকাৰ আগতে তুমি জানা মই কেনেদৰে উদয় হৈছিলোঁ, তেতিয়া এইটো সৰুটো আহিছিলে আৰু মই ভাবিলোঁহেঁতেন ভাল পিতৃ মাতৃ হোৱাটো ভাল কথা, নিশ্চয়কৈ ভাল হ'ব। তুমি মনোবৃত্তি হেৰুৱাবা, ঈশ্বৰে আমাৰ প্ৰত্যেকৰ বাবে এখন ব্যক্তিগত আঁচনি পাইছে আৰু তেওঁ যি ধৰণে তোমাৰ লগত কাম কৰিছে সেয়া এনে নহ'ব অন্য কাৰোবাৰ লগত কৰাৰ দৰে, কিন্তু মাথো তেনেকৈ তোমাৰ বাবে নকৰাৰ বাবে যিদৰে তেওঁ কৰিছিলে তেওঁলোকৰ বাবে। এয়াই নুবুজায় যে যি তেওঁ তোমাৰ বাবে কৰিছে সেয়া তোমাৰ অধীন হ'ব, তোমাৰ প্ৰতিশ্ৰুতিবোৰ ৰাখিবলৈ যদি ধুমুহাৰ সময়ত সম্ভৱ হয়। তোমাৰ জীৱনত সেয়া বৰ দৰকাৰী। আজিকালি বহুত মানুহে নাজানে তেওঁলোক প্ৰতিশ্ৰুতিবোৰ কিদৰে ৰাখিব লাগে। তুমি সেয়া কৰিব লাগে যি কৰিবলৈ তোমাক কোৱা হয়, বিশেষকৈ যেতিয়া ই কৰিবলৈ টান হয়। মই কৰিছিলোঁ, তুমি এয়া কৰিব লাগিব যি তোমাৰ বাবে কৰাৰ দৰকাৰ হ'লহেঁতেন। তেতিয়া ই কৰিবলৈ টান হয়। মই ভাবোঁ মই আকৌ এবাৰ কোৱাটো দৰকাৰ, তুমি এয়া কৰিব লাগে যি কৰিবলৈ তোমাক কোৱা হয়, বিশেষকৈ যেতিয়া ই কৰিবলৈ কম হয়। আৰু তেতিয়া অতি দৰকাৰী যেতিয়া তুমি গোটেই জীৱন ধুমুহাৰ মাজত থাকা, আটাইতকৈ দৰকাৰী বস্তু যি কৰিব লাগে মাজভাগত, যে তুমি অন্য মানুহৰ ওচৰত ধৰ্মৰ প্ৰচাৰ কৰিব লাগে, অন্য মানুহৰ বাবে এক আশীৰ্বাদ হৈ থাকা, সেই বীজবোৰ সময়ত ৰোপণ কৰা আৰু নিজৰ জীৱনত খেতি কৰিবলৈ অন্য মানুহক সহায় প্ৰেম আৰু উৎসাহত ৰাখা, তাত তোমাৰ বাবে কৰিবলৈ কিবা আছে কিন্তু সেয়া দুখিত হোৱা নহয়, এয়া কাৰণ নহয়। মই ঈশ্বৰক বিশ্বাস কৰোঁ, অন্য মানুহৰ ওচৰলৈ যাওঁ আৰু
গীতমালা 37 কৈছে পাপিষ্ঠ আৰু অশুভ সময়ৰ কথা আৰু ইয়াত কোৱা হৈছে প্ৰভুত বিশ্বাস ৰাখা আৰু ভাল কাম কৰা। কিমান সাধাৰণ, ইমান জটিল, যিয়ে হওক মই এতিয়া কি কৰিব লাগে? ও ঈশ্বৰক বিশ্বাস কৰা আৰু ভাল কাম কৰা, ঈশ্বৰক বিশ্বাস কৰা আৰু ভাল কাম কৰা। মই নাজানো তোমাক অন্যফালে লৈ যাওঁতে কিমান সময় লাগিব, কিন্তু মই এয়া জানো যে আমি অন্যফালে যাম। আমিন, আমি অন্যফালে যাম। তুমি কাৰোবালৈ চাই আছা যি অন্য ঠাইলৈ যাব, মই এক সাক্ষী পাইছোনে? কোনোবাই অন্যফালে গৈ থাকিব বিচাৰিবনে? আমিন। বাৰু আজি আমি ইয়াত কোৱাৰ দৰে যেতিয়া তুমি ভৰসা বাহিৰ কৰা, আমি সদায় আৰম্ভণি পাওঁ আৰু আশাগতভাৱে আমাৰ এক যৱনিকা থাকিব, কিন্তু এয়া সঁচাকৈ যি হয় তাৰ মাজত সকলো পাৰ্থক্যবোৰতে পৃথিৱীৰ মাজভাগত আছিলে আৰু আশা কৰাভাৱে বুলি মই কোৱাৰ কাৰণ হ'ল আমাৰ এক যৱনিকা আছে, কাৰণ আমি যদি ভৰসাৰ মাজত সঠিক নিৰ্ণয় লওঁ আৰু যেতিয়া আমি চাবলৈ ৰৈ থাকোঁ ঈশ্বৰৰ প্ৰতিশ্ৰুতিৰ পৰিপূৰ্ণতা হ'বলৈ, তেতিয়া বহুত মানুহ উভতি যায় শেষৰ সময়ছোৱাত তেওঁলোকৰ সপোনৰ পৰা আৰু তেওঁলোকৰ কল্পনাৰ পৰা। আৰু মই সঁচাকৈ তোমাক উৎসাহিত কৰিব বিচাৰোঁ মাজভাগত যিবোৰ তুমি কৰি আছা তাৰ মাজতে আৰু তুমি ঈশ্বৰক বিশ্বাস কৰা, কিন্তু নিজৰ গুৰুত্ব প্ৰদান কৰা তেওঁৰ ওপৰত আৰু বিশ্বাস কৰা যে যদি তুমি মাথো কৰি থাকা যি তুমি কৰা উচিত দিনৰ পাছত দিন, তুমি তেতিয়া যৱনিকা পাবা আৰু বৰ ধুনীয়া হ'ব। মইতো ক'বলৈ ভাল পাওঁ যে এয়া নহয় যি আমি এবাৰ কৰোঁ যিয়ে আমাক ভাল ফলাফল দিয়ে, এইটো আমি অধিকভাৱে কৰি থকাৰ ওপৰত কথা। আৰু সেয়ে তুমি হয়তো চাই আছা আৰু আজি আমি অনুভৱ কৰিছোঁ যেন তুমি সঠিকতাৰ বাবে চেষ্টা কৰি আছা, কিন্তু অলপ শংকা হৈ আছে। যিয়ে হওক বাইবেলত কৈছে কাম কৰিবলৈ শংকা নকৰিবা। জয়স্মাৰ মণ্ডলীত তোমালোক আমাৰ বাবে কিমান গুৰুত্বপূৰ্ণ তোমালোকে জানিবই নোৱাৰিবা। আমি তোমালোকক প্ৰশংসা কৰোঁ। আমাৰ মন্ত্ৰীমণ্ডলী গোটেই পৃথিৱীতে সম্ভৱ কৰি তোলাৰ বাবে আমাৰ বন্ধু আৰু অংশীদাৰবোৰক ধন্যবাদ জনাইছোঁ। একেলগে আমি ভোকাতুৰক খাবলৈ দিওঁ, দুখীয়া কাপোৰ দিওঁ আৰু ধৰ্মৰ বাণী সমগ্ৰ জাতিকে উপহাৰ দিওঁ। বা আমাৰ ৱেবছাইট পৰিদৰ্শন কৰক jmmindia.org। আজিয়েই আৰু প্ৰাৰ্থনাৰ অনুৰোধ কৰিব, আমাৰ তথ্য সম্পদৰ বাবে খবৰ ল'ব, জয়েশৰ সভাৰ সময়সূচী ল'ব আৰু আমাৰ লগত অংশগ্ৰহণ কৰিব, কাৰণ আমি গোটেই পৃথিৱীতে ঈশ্বৰৰ প্ৰেম ভাগ কৰি লওঁ।